দে So hello guys, good morning, welcome to another video. Happy Diwali সবকে দিৱালীৰ বহুত বহুত শুভেচ্ছা সকলো সেফ থাকক দিৱালীত stay safe enjoy সব যেন ভালে ভালে যাওক সকলোৰে দিৱালীটো তো ওলাই আহিছোঁ ঘৰৰ পৰা এতিয়া ওলাই যাম এফালে আৰু কথা অলপ পাতিম ভিডিঅ' অহা নাই এইবিলাক কথা পাতিম প্ৰথমতে আগতে তেলটো ভৰাই লওঁ তেলটো ভৰাই লগৰবোৰ ৰখি আছে তেল ভৰোৱা হৈ গ'ল দাদা আছে লগৰ কেইজনমান লগত মই বাইক লৈ যাম আৰু এইফালে পুচকো হাঁহি আছে চাই আমাৰ জেনকেইটা ইয়াৰ মাজত মানুহ কেইটামান আছে মই দেখাই দিছোঁ বাৰু ভিতৰৰ মানুহবিলাক সেইকেইখন খুলি দিলে ভাল হয় তো এইখন গাড়ী গৈ আছে আমাৰ লগত যাব আৰু এটা গ্লভছ কোড মোৰ Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. Go, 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 yeah, go, go, go. Hustle hard, hustle every single day. I'll be making moves till I'm buried in my grave. To the system, I don't wanna be a slave. I've been doing shit my way, or the highway. And in the driveway is a nice range. Cause I grind through the climb, I invite pain. You'll never hear me, bitch, nah, I don't complain. Just gotta flip the switch and you can go and obtain anything you want, anything you need. Your mind's got the key ingredient, it's belief. They deceive with the negativity, but I just slide right by that energy. Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. Go, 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 go. Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. Go, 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 yeah, go, go, go. Hustle hard, hustle every single day. I'll be making moves till I'm buried in my grave. To the system, I don't wanna be a slave. I've been doing shit my way, or the highway. And in the driveway. বৰ্তমান বালিপাৰা পালোঁ এতিয়া ইহঁতক আগবাঢ়ি থাকিব দিছোঁ তাৰমানে কিবা চিপছ কোল্ড ড্ৰিংক এনেকৈ লৈ ল'ব দিছোঁ বহা জেগাখিনি অলপ কিবা মাঞ্চিছ হ'লে ভাল তো আগফালে ইহঁতে বোলে চাইডৰ আৰু ওচৰৰ পৰা লৈ ল'ব মই এতিয়া ৰখি দিছিলোঁ ইয়াত বাৰু যি নহওক মোৰ শ্বেড'টো দেখিছে শ্বেড' দ্য ডেভিল তো হৰ হৰ মহাদেৱ বলকে লেটছ গো I don't wanna be a slave. I've been doing shit my way, or the highway. And in the driveway is a nice range. Cause I grind through the climb, I invite pain. You'll never hear me, bitch, nah, I don't complain. Just gotta অকণমান ৰখিলোঁ বালিপাৰা পাগত চিপছ ল'লে কি লৈছা আৰু ক'ল্ড ড্ৰিংকছ লৈছা পানী লৈছা পানী নাই লোৱা এতিয়ালৈকে তো পানী বটল কিনিলি এটাই কিনিছ তো বাবুৱে 1 লিটাৰ এটা বটল আনিলে বাকী সৰু বটল আছে এইটো ৰিজু গা ফুটাই আছে অঁ আমি ইয়াৰ পৰা ওলাম এতিয়া বোলে যাৰ আগতে ব্ৰেক মাৰিব মন যায় সিয়ে ব্ৰেক মাৰিব তো তাতে আমি ৰখিম নেক্সট বলক
feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. Go, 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 yeah, go, go, go. Hustle hard, hustle every single day. Even when you feel low, you can still go. Even when you ব্ৰেক বহুত feel ওপৰত slow, আছে হা you চাবা can still go. Even when there's no hope, বহুত ওপৰত আছে হা ব্ৰেক I ভালকৈ চাবা never answer to no, man, I still তো go. ইজাজ ষ্টেজ ৰেকত গৈ আছে ষ্টেণ্ড পৰি থাকিলে তাত নামাৰিব Hustle hard, hustle every single day. I'll be making moves till I'm buried. দেখিছে পুৰা পুৰা ফটো ছেশ্যন চলি আছে চাল দি ফটো উঠি আছে ৰাইজে Slow, you can still go. Even when there's no hope, you can still go. পুৰা I চাল দিছে never answer to no, man, even when you feel low, you can still go. তো ইয়াৰ পৰা আমি ওলাম ভিতাৰা ৰেডি মানুহ ৰেডি ভিতাৰাত Even when there's no hope. বাই বাই কৰি Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. Go, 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 yeah, go, go, go. Hustle hard, hustle every single day. I'll be making moves till I'm buried in my grave. To the system, I don't wanna be a slave. I've been doing shit my way, or the highway. And in the driveway is a nice range. Cause I grind through the climb, I invite pain. You'll never hear. Even when you feel low, you ইফালে গাড়ী নিবই নোৱাৰি চব খান্দি পেলাই বন্ধ কৰি থৈছে ইটো চাইডে তো সিটো স্পটত যাব লাগিব এই ঘৰ এটা অলপ আগতে যে ঘৰ এটা আছে ভাঙা ঘৰ এটা নামি যাব লাগে যে তাতে যাব লাগিব এইটো চাইড বন্ধ মানে ইয়াতে চব বহি আছে এইটো চাইড সিটো চাইড মানে খোজকাঢ়িহে যাব পাৰি গাড়ীত হৈ এই আগত কিবা এটা বিচাৰো ৰখা চাহ জেগা এটা ন ইফালে পুৰা ৰ'দ মানে মানুহ গাড়ী নিব নোৱাৰিম আমি ৰ'দত বহি থাকিব লাগিব Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. Go, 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 yeah, go, go, go. Hustle hard, hustle every single day. I'll be making moves till I'm buried in my. তো এইটো লোকেশ্যনত আমি আহি পালোঁ ইয়াতে গাড়ী ৰখি আছে তিন ৰখি আছে ইয়াতে আমাৰ দাদা বাইদেউহঁত আছে ইয়াতে পিকনিক কৰি আছে তো এইখনে নদী আমি ইয়াতে চাহ বিচাৰি পাইছে ল'ৰা কেইটামানে বহিছে তো তলফল নামি যাওঁ অকণমান ডাউন হিল আছে আমি অলপ কথা পাতিম ফটো চটো উঠিম বাৰু ইয়াত Hustle hard, hustle every single day. I'll be making moves till I'm buried in my grave. To the system, I don't wanna be a slave. I've been doing shit my way, or the ইজাজ কি খবৰ ৰাজু driveway. কেনেকুৱা এতিয়ালৈকে অ'কে চব অ'কে ইজাজ হাউ ইজ হা ইজকে ইজকে ন অ'কে মাগৰ পাৰফেক্ট হা ঠিক আছে আমিন একদম অ'কে তো গাইজ অকণমান বহিলোঁ ইয়াত কথা এটা পাতিলোঁ চবে ৰিফ্ৰেছমেণ্ট ল'লোঁ এটা ফটো ছেশ্যন চলিয়ে আছে আমাৰ বঙালদাৰ পুৰা ফটো উঠাইছে তো কথা কেইটামান আছিল তাকে কওঁ বুলি ভাবিলোঁ বহুত দিন ব্লগ অহা নাই কাৰণ ওলাইও যোৱা নাছিলোঁ ক'তো বহুত দিন সেইটো কাৰণে ব্লগ অহা নাছিলে ছেকেণ্ড কুৱেশ্যনটো আছিল কি টাৱাঙৰ ব্লগ কিয় নাহিল তো টাৱাঙৰ ব্লগ নাহাৰ কাৰণ এটাই কাৰণ মোৰ তাত একো ষ্ট'ৰেজৰ একো ব্যৱস্থা নাছিলে তো ষ্ট'ৰেজৰ ব্যৱস্থাৰ কাৰণে মই কি ভাবিলোঁ একদম চিপেষ্ট ৱেটো ভাবিলোঁ চিপেষ্ট ৱে ইন দ্য চেন্স কি OTG এডাল কিনিলোঁ পেন ড্ৰাইভ কিনিলোঁ তো ইউজ কৰি গম পালোঁ যে ট্ৰেন্সফাৰবিলাক একদম 100% ছাকচেছফুল নহয় বহুত ভিডিঅ' বেয়া হৈ গৈছে পেন ড্ৰাইভতে বেয়া হৈ গৈছে বাই ডিফল্ট নুখোলে এতিয়া কাণ্ট অপেন ফাইল বুলি কয় কিবা তেনেকুৱা আৰু তো সেইটো এটা ৰিজন ছেকেণ্ড বহুতখিনি আমি চেলা পাছৰ পৰা যেতিয়া ওপৰলৈ বুমলালৈকে উঠিছিলোঁ তেতিয়া ঠাণ্ডাটো যে সোনকালে বেটাৰী ড্ৰেইন আউট হয় সেইটো মই জনা নাছিলোঁ তো সেইটো এবাৰ প্ৰথম শিকিলোঁ যে এইটো বেটাৰীৰো এটা প্ৰব্লেম এটা হ'ব ঠাণ্ডাত বেছি ঠাণ্ডা হ'লে সেইটো এটা নতুনকৈ শিকিলোঁ বহুত জল্দি বেটাৰী ড্ৰেইন আউট হৈ গৈছিলে একো কেপচাৰে কৰা নহ'ল মাধুৰী লেক চাংষ্টাৰ এইবিলাক একোৱে কেপচাৰ কৰা নহ'ল জাং ফলছ সৰু সৰু ৰিলছ দিছিলোঁ বাছ বাকী একো কেপচাৰ কৰা হোৱা নাই ছেকেণ্ড বহুত দিন গেপ কৰা এটা মেইন কাৰণ হ'ল মোৰ ফেচবুক মোৰ ইনষ্টাগ্ৰাম আৰু মোৰ ইউটিউবটো যোনটো এইটো চেনেল তিনিওটা হেক হৈ গৈছিলে বহুত দিনলৈকে পোৱা নাছিলোঁ ইউটিউবটো যেনেকৈ ঘূৰাই পালোঁ ইনষ্টাগ্ৰাম ইজ ট'টেলি হেক
কোনোবা বেলেগে এতিয়া ফটো আপলোড কৰি থাকে মই নাজানো কোন তো সেইটো ঘূৰাই নাই পোৱা ফেচবুক মই নতুন একাউণ্ট অলৰেডি ক্ৰিয়েট কৰিলোঁ কাৰণ আৰু অপশ্যন নাই তো এইখিনি ৰিজন বহুত গেপ এটা পৰি গ'ল সেইকাৰণে ভাবিলোঁ ছানডে বুলি লগৰ লগত ওলাই গৈ আছোঁ আমি গোটেইবিলাক ঘূৰি আছোঁ এতিয়া তো বোলে এটা ব্লগ বনাই দিওঁ কৈ দিওঁ আপোনালোকক যে কিয় অহা নাছিলে এতিয়া আমি ট্ৰাই কৰিম কি এটলিষ্ট দেওবাৰে হওক এবাৰ ওলাই যাব ট্ৰাই কৰিম ক'ৰবাত প্লাছ আৰু এটা নিউজ এটা দিব আছে নিউজ মানে কি এটা ইনফৰমেশ্যন 19th গুৱাহাটীত হিৰোয়ে অৰ্গেনাইজ কৰি আছে এক্সট্ৰেক্স তো এক্সট্ৰেকত মই পাৰ্টিচিপেট কৰিম সেইটো এটা ডাৰ্ট ট্ৰায়েল হ'ব ৰেচিং এইটো মোৰ কাৰণে ফাৰ্ষ্ট টাইম তো মই এমেচিয়ৰ লেভেলত মই ৰেজিষ্টাৰ কৰিলোঁ অলৰেডি নিজক তো সেইটো এটা আহি আছে 19th 18 তাৰিখৰ পৰা একদম গুৱাহাটী ট্ৰিপ এটা হ'ব এক্সট্ৰেক্সে দেখুওৱা যাব তো এইটো ব্লগ আহি আছে আগলৈও ভাবিম কিমান সোনকালে কি দিব পাৰি এইটো নেক্সট উইক এটা ব্লগ হৈ গ'ল আজি তো যিমান সঘনাই দিব পাৰি দিয়াৰ ট্ৰাই কৰিম বাকী বাবাহঁত কিবা এটা কোৱা একদম অ'কে চব অ'কে তো এতিয়া ভাবিছোঁ এইফালে ভালুকপুং গেটৰ ফালে যাওঁ কিবা এটা খাওঁ খাই লৈ ৰিটাৰ্ণ জাৰ্ণি বনাই দিম ঠিক আছে লগ পাই দিম তো খানা আ গয়া হে গাইজ উই অৰ্ডাৰ্ড চিকেন চাওমিন চবে লাগি আছে একদম এয়া কৰিলে পেলালে তবে খাই লওঁ খাই লৈ লগ পাই আছোঁ তো গাইজ ফাইনেলি আহি অকণমান ৰখিছোঁ ইয়াত ৰখি পেলাই এইখিনিতে আজি সামৰণি কৰিম ব্লগটো আশা কৰোঁ সকলোৱে চাই ভাল পালে ব্লগটো কথাখিনি ক'বলগীয়া আছিল কাৰণে ওলাই আহিলোঁ বাকী ইয়াতে চব নিউজ লৈ আছে গোটেইখিনি আছে আমাৰ গিটাৰা আছে তিনিদিন আছে চববিলাক ইয়াত বহি আছে অকণমান জিৰাইছোঁ চাহত এইখিনি আছিল চাই ভাল লাগিল যদি লাইক কৰি দিব চেনেলত নতুন যদি ছাবস্ক্ৰাইব কৰি দিব বাকী গাইজ একবাৰ একেলগে জয় আই অসম ষ্টে ছেফ টেক কেয়াৰ 1 2 3 জয় আই অসম